মুনমুন ব্ৰহ্মই কৈছে পৰ্বতসুৰা বাখিৰ নালাগে পৰিৱৰ্তন প্ৰমোদ বড়োৰ। ৰঙিয়াৰ মানুহ হৈ প্ৰমোদ বড়োই পৰ্বতসুৰাৰ কট বাহৰ পাতিব। এম চি এল এ মুনমুন ব্ৰহ্মই কয়, আমি স্কুল কলেজ ইঞ্জিনিয়াৰিং কলেজ মেডিকেল কলেজ বনাইছোঁ। প্ৰমোদ বড়ো চৰকাৰে সেইবিলাকতো দূৰৰ কথা, এটা তৃতীয় বৰ্গৰ চাকৰি দিব পৰা নাই। প্ৰমোদ বড়ো চৰকাৰ হৈছে মিছলীয়া আৰু ঠগবাজী চৰকাৰ। প্ৰমোদ বড়ো কোন মই চিনি নাপাওঁ। মই পৰ্বতসুৰাৰ ছোৱালী, মই পলিটিক্স হওঁ, মই বিজনেছমেন হওঁ, মই শিক্ষাবিদ হওঁ, প্ৰমোদ বড়ো ক'বলগীয়া কোন? প্ৰমোদ বড়োৰ নীতি আদৰ্শ নাই, মোৰ কিন্তু নীতি আদৰ্শ আছে। প্ৰমোদ বড়ো দুৰ্নীতি নায়ক। সদৌ শেষত এম চি এল এ গৰাকীয়ে কয়, নীলি হোটেলৰ প্ৰেম প্ৰীতি ইমান দিন নচলে। ইউনিভাৰ্চিটি কৰিছোঁ, শিক্ষা দীক্ষা দিছোঁ, বি টি চি বাচী ৰাইজক ইউনিভাৰ্চিটিত পঢ়োৱাৰ সুবিধা দিছোঁ, মেডিকেল কলেজত পঢ়ো, ইঞ্জিনিয়াৰিং কলেজত পঢ়িবলৈ আমি সুবিধা দিছোঁ, ভাল কলেজ স্কুল আমি স্থাপন কৰিছোঁ, স্কুল কলেজ স্থাপন কৰি পেলাই শিক্ষা দীক্ষা আমি দিছোঁ, ভাল মেডিকেল ফেচিলিটিছ আমি দিছোঁ। এইটোৰ পৰা যদি আজিৰ দিনত স্কুল কলেজ স্থাপন কৰিব নোৱাৰা, স্কুল প্ৰভিঞ্চিয়েলাইজ কৰিব নোৱাৰা, শিক্ষা দিব নোৱাৰা, থাৰ্ড গ্ৰেড ফ'ৰ গ্ৰেডৰ চাকৰি দিব নোৱাৰা, এইটো পৰিৱৰ্তন ৰাইজক লাগে নেকি? প্ৰমোদ বড়ো ৰাইজ পৰিৱৰ্তনক ৰাইজক নালাগে, বি টি চি বাচী ৰাইজক নাই। পৰ্বতসুৰা নিজে প্ৰমোদ বড়ো ক'ত হয়? ৰঙিয়াৰ মানুহ বি টি চিত জাগা, পৰ্বতসুৰাত জাগা পাব নেকি? ক'ত থাকিব? কোনেওতো জাগা নিদিয়ে, ইয়াক ক'ত বাহৰ পাতিব? জাগাই নাই প্ৰমোদ বড়োৰ। আৰু মই পৰ্বতসুৰাৰ ছোৱালী হয়, পৰ্বতসুৰাৰ বেটী হয় মই, গতিকে মোৰ অধিকাৰ আছে, পলিটিক্স কৰোঁ নে শিক্ষাবিদ হওঁ, না বিজনেছ পাৰ্চন হয়, না এণ্টাৰপ্ৰেনাৰ হয়, না কি হয়, মোৰ অধিকাৰ আছে। প্ৰমোদ বড়ো কোনহে ইয়াত ক'বৰ কাৰণে? আচ্ছা আমি দেখা পাই, প্ৰমোদ বড়োৰ বেকগ্ৰাউণ্ড নাই। ইয়াৰ বেকগ্ৰাউণ্ড কি? মোৰ বেকগ্ৰাউণ্ড আছে, দুৰ্নীতি, 100% দুৰ্নীতি, চব জেগাতেই দুৰ্নীতি। প্ৰমোদ বড়ো নিজেই এজন কলংকিত এটা অধ্যায়, প্ৰমোদ বড়োৰ অধ্যায়টো বি টি চি বাচী ৰাইজৰ কাৰণে এটা কলংকিত অধ্যায়, গতিকে তাৰ বিষয়ে ক'বলগীয়া একো নাই। প্ৰমোদ বড়ো আজিকালি একদম মুঠেই বি টি চি বাচী ৰাইজে পচন্দ নকৰে, গোটেই মিছা কথা ক'লে, ঠগালে, ৰাইজক লাঞ্ছিত বঞ্চিত কৰিলে। প্ৰমোদ বড়োই আগত কওক, এওঁ বি টি চি চলাই আছে নে কি চলাই আছে? হাগ্ৰামা মহিলাৰীৰ বি টি চিটো এওঁ ঠগাই পেলাই বি টি আৰ বুলি কয়, বি টি আৰ বস্তুটো কি সেইটো আগত কওক প্ৰমোদ বড়োই, ৰাইজৰ সন্মুখত আহি পেলাই কওক, ই কি চলাই আছে, কি চৰকাৰ চলাই আছে, এন জি অ' চলাই আছে নে হাগ্ৰামা মহিলাৰীয়ে আনা বি টি চিটো চলাই আছে, ৰাইজৰ সন্মুখত আহি পেলাই কওক। তাৰপিছত বি টি চি বাচী ৰাইজে সেইটো ক'ব, জাজ কৰিব কি বেচত শাসন কৰিব বি টি চি। আমি আনা বি টি চি, হাগ্ৰামা মহিলাৰীৰ ওপৰত আস্থা কৰিয়েই সকলো ৰাইজে বি টি চি চুক্তি কৰাইছে, আৰু হাগ্ৰামা বি টি চি সদায় হাগ্ৰামা মহিলাৰীৰ নাঙল পাতেৰে হৈ থাকিব। হয় স্পষ্টভাৱে সেইটো প্ৰমোদ বড়োই মিছা কথা, সদায় মিছা কথা কয়। সৌ সিদিনা আপোনালোকে চবেই জানে, সৌ সিদিনা বাক্সা আৰু ওদালগুৰিত কোনোবা এজনক মাৰিছে, কোনোবা আনজনক কি কৰিছে, হত্যালীলা দিন দুপৰতে হৈ আছে। গতিকে প্ৰমোদ বড়োই যি মিছা কথা কৈ আছে সদায় মিছলীয়া হৈ থাকিব। বি টি চিত প্ৰমোদ বড়ো অহাৰ পিছত আৰু বেছি হত্যালীলা হৈ আছে, আৰু বেছি এক্সট্ৰিমিজিম হৈ আছে, গতিকে প্ৰমোদ বড়ো অহাৰ পিছত বি টি চিত আৰু অশান্তি হৈ আছে। নহয় শিক্ষাৰ ক্ষেত্ৰত যি হৈছে প্ৰশ্ন কাকতৰ ফাদিল, সেইটো দুৰ্ভাগ্যজনক, এইটো অত্যন্ত দুখদায়ক, বেদনাদায়ক সকলো ছাত্ৰ সমাজত। প্ৰমোদ বড়ো নিজেই বেমেজালি, নিজেই এজন বেমেজালি, নিজেই এজন প্ৰবঞ্চক, বি টি চি ৰাইজক প্ৰবঞ্চনা এওঁ কৰি আছে, গতিকে এওঁৰ সময়ত এইবিলাক হ'বই। কোন হয় প্ৰমোদ বড়ো? এওঁ বি টি চিৰ হয়নে নন বি টি চিৰ মানুহ হয় আগত কওক, তাৰপিছত পৰ্বতসুৰাৰ ছোৱালীৰ বিষয়ে ক'বলৈ আহক। পৰ্বতসুৰাত প্ৰমোদ বড়োৰ যি শাসন চলি আছে, বি টি চি ইলিগেল, অনৈতিকভাৱে, ইলিগেলভাৱে
লিলি হোটেলৰ প্ৰেম প্ৰীতি চলি আছে ইমান দিন নচলে লিলি হোটেলৰ এই প্ৰেম প্ৰীতি ইমান দিন নচলে বিটিচিত ইমান দিন নচলে হৈ থকা ৰাস্তা ঘাটটো কেলেংকাৰী কোৱাটো আমি 2019-20 লৈকে আমি যিবিলাক ৰাস্তা ঘাট কৰিছিলোঁ সেই ৰাস্তা ঘাট আজি প্ৰমোদ বড়ো কেলেংকাৰীৰ নামত বন্ধ কৰি দিছে সেইটো পৰিৱৰ্তন ৰাইজক লাগে নেকি ৰাইজক নালাগে আমি স্কুল ইউনিভাৰ্চিটি কৰিছোঁ শিক্ষা গৌৰীপুৰৰ পৰা মজিছুৰ ৰহমান তালুকদাৰৰ ৰিপৰ্ট ৰিপৰ্টাৰ এক্টা নিউজ